প্ৰকৃততে আমি সদায় কৈ থাকোঁ যে আমাৰ দেশৰ গণতন্ত্ৰ আৰু সংবিধানক বিজেপিয়ে নিজৰ স্বাৰ্থত ব্যৱহাৰ কৰি গণতন্ত্ৰ ধ্বংস কৰিব বিচাৰে আৰু আম্বেদকাৰ ডাঙৰীয়াই নিজে কৈছিল যে যদিহে সংবিধানখন কোনোবাই ভংগ কৰে মই সেই সংবিধান জ্বলাই দিম আম্বেদকাৰ ডাঙৰীয়াই নিজে কৈছিলে যে সংবিধানখন ভাল কিন্তু বেয়া মানুহৰ হাতত এই সংবিধান পৰিলে সংবিধান নষ্ট হ'ব আৰু সেই কথাখিনিকে দেখা গৈছে যে ৰাহুল গান্ধী ডাঙৰীয়াক তাৎক্ষণিকভাৱে তেওঁক এটা গোচৰত যিটো গোচৰ মানহানি আৰু এই মানহানি যিজন মানুহে দিছে তেওঁৰ বিষয়ে ইয়াত নাই তিনিজনমান চোৰৰ কথা তেওঁ তাত কৈছিলে ন ললিত মোদী নীৰৱ মোদী এইবিলাক চোৰ বুলি সকলোৱে জানে এইবিলাক বিদেশত আছেগৈ ৰেড কৰ্ণাৰ নটিচ হোৱাইট কৰ্ণাৰ নটিচ ইণ্টাৰপোলে দি থৈছে সেই মানুহবিলাক যে চোৰ তেওঁলোকৰ উপাধি চোৰ সেই কথাটো কোৱাৰ পিছত অন্য এজন মানুহে যিজনে গুজৰাটত চাহ বিকো বুলি কয় পূৰ্ণেশ মোদী তেওঁ এজন বিধায়ক হয় তেওঁ এটা কেছ দিলে সেই কেছটোত যেনেধৰণে জাজমেণ্ট হ'ল টেকনিকেলি তাৰপিছত কিন্তু তেওঁক ফাৰ্ষ্ট টাইম অফেণ্ডাৰ 2 বছৰ মেক্সিমাম পানিছমেণ্ট কাৰোবাৰ কাৰোবাৰ এনেকুৱা ঘটনা হ'লে মানে পানিছমেণ্ট এমাহ দুমাহ তিনিমাহ দিব পাৰি কিন্তু সংসদত ৰাহুল গান্ধী ডাঙৰীয়াই যাতে মোদী ডাঙৰীয়াৰ আৰু আম্বানীৰ কি সম্পৰ্ক এই কথাবিলাক যাতে আৰু ক'ব নোৱাৰে তাৰ বাবে তেখেতৰ সদস্য পদ কৰ্তন কৰা হ'ল আৰু কিছুমান ক্ষেত্ৰত দেখা যায় বিৰোধীৰ ক্ষেত্ৰত যেন আইন সুকীয়া আৰু শাসক দলৰ কাৰণে আইন সুকীয়া ইয়াৰ উদাহৰণ আছে উত্তৰ প্ৰদেশৰ এজন মন্ত্ৰী তেওঁক এমাহৰ পিছত ডিছকোৱালিফাই কৰা হৈছে গুজৰাটৰ এজন মন্ত্ৰীক এনেকুৱা ঘটনা হোৱাৰ পিছত 3 বছৰৰ পিছত ডিছকোৱালিফাই কৰা হৈছে আৰু ৰাহুল গান্ধী ডাঙৰীয়াৰ চেণ্টেন্সটো এমাহলৈ ছাছপেণ্ডেড হৈ আছে তাৰপিছত আপীল কৰা সুযোগ নিদিয়াকৈ গুজৰাটী ভাষাত লিখা 170 পৃষ্ঠাৰ জাজমেণ্ট দিল্লীলৈ আনি একেদিনাৰ ভিতৰত তেখেতক ডিছকোৱালিফাই কৰা হৈছে সেই গতিকে এনেকুৱা ধৰণৰ কেছত সুপ্ৰিম কোৰ্টৰ বৰ্তমানৰ জাষ্টিছ চিফ জাষ্টিছ অৱ ইণ্ডিয়া ডি ৱাই চন্দ্ৰচূড় ডাঙৰীয়াৰ জাজমেণ্ট আছে আজম খানৰ ডিছকোৱালিফিকেশ্যনৰ কেছত যে কিছুমান ক্ষেত্ৰত বিৰোধীক আইন লগাবলৈ যাওঁতে অকণমান অসুবিধাৰ সৃষ্টি কৰা হয় আৰু ইমান স্পীড ব্ৰেক মানে নলগোৱাকৈ তাৎক্ষণিকভাৱে কৰা হয় আৰু এইখিনি কথাকে আমি সংবিধান যাতে ৰক্ষা হয় গণতন্ত্ৰত সকলোৰে কথা কোৱাৰ অধিকাৰ আছে সাংসদজনৰ যদি সংসদত কথা কোৱাৰ অধিকাৰ নাথাকে তেতিয়াহ'লে আমাৰ গণতন্ত্ৰ কেনেকৈ বাচিব এই কথাবিলাক আজি আমি আলোচনা কৰি আমি এটা প্ৰস্তাৱ ল'ব বিচাৰিছিলোঁ যে আমাৰ সংবিধানখন যিসকলৰ ৰক্ষা কৰাৰ দায়িত্ব তেখেতসকলে যাতে লয় আৰু ইয়াৰ যাতে বিসংগতি নহয় সেইখিনি দায়িত্ব আমাৰ অসম বিধানসভাত আমিও সংবিধান ৰক্ষা কৰিম বুলি শপত লোৱা সেই গতিকে সংবিধান ভংগ হ'লে আমাৰ নিশ্চয় আমাৰো দুখ লাগে সেই গতিকে আজি এটা প্ৰস্তাৱ দিছিলোঁ এই প্ৰস্তাৱটো খাৰিজ কৰি দিলে আৰু আমি ৱাকআউট কৰিছোঁ।